So hello everyone, welcome to my YouTube channel. Aji moi Anandaram Bora Award to unboxing koribo goisu 2019 jontu HSLC examination hoi gosile tar jibur porikkharthi 75% upor marks paise tiolokok ei award to diya hoise. Ei video tu apunoloke sampurno laptop tu bikhoy janibole paribo. Laptop tu diya hoise Lenovo aru laptop tu bahut use koribole bahut bhal hoy. গতিকে ভিডিওটো স্কিপ নকৰি ভালকে চাব আৰু ভালকে শুনিব ঠিক আছে সো মই বাকিবোৰ বস্তু দেখুৱাই আছো এটো সাইজত থৈ লৈছো এডাল হল চার্জাৰ যোৰ আপুনি লেপটপটো চার্জ দিব পাৰিব এডা হল কুষ্টি এবলাক মানে সব ইনফৰমেচন খিনি আছে আপোনালোকে চাব পাৰে ইয়াত এমট্রন বুলি যোনটো সফটৱেৰ আছে তাত এটো আপুনি অপারেটিং সিস্টেম বিলে সব গুটেখিনি চাব পারে এটো লেনোভো ল্যাপটপ লেনোভো মানে গুটেখিনি ইনফরমেশন বুকস বিলাক আছে তারপর আপোনালোকে এখন হয় এনে কয় সেফটি ওয়া গাইড ওয়ারেন্টি গাইড এবিলাক আপোনালোকে ভালকে পড়ি চাব ল্যাপটপটি ইউজ করার পর তারপর ইয়াত আপোনাৰ সম্পূৰ্ণ ইনফরমেশন দিয়া আছে কোড কি কানেক্ট কৰিব লাগে তারপর এডাল হল মেইন চার্জ দিয়া যত বোর্ডত সোমাব লাগিব বোর্ডত সোমোৱাৰ পিছত হে ডাঙৰ এই ডাঙৰ হেতু সোমালে তেতিয়া চার্জ দিলে চার্জ হৈ যাব এতিয়া এখন আপুনি জিও সিম দিছে তাৰপা কি আপোনালোকক দেখাবলৈ গৈ আছো এটো জিও ফাই দিছে এই জিও ফাইটো জিও সিমখন সোমোৱাই পেলাই তেতিয়া মানে আপোনালোকে ৱাই ফাই কানেকশ্যন দি পেলাই লেপটপটো চলাব পাৰে সিমখন যোনখন দিছে এখন দুই বছৰ ইণ্টাৰনেট কানেকশ্যন ফ্ৰী আছে ওৱান জিবি ডেটা আপোনালোকে চাব পাৰে কেইদিনমান দেৰি লাগিব সিমখন এক্টিভ হ'বলৈ কিন্তু আপোনালোকে কোনো টেনশ্যন ল'ব নালাগে বাৰ দিনৰ মাজত এক্টিভ হৈ যাব এইবিলাক সব আপোনালোকে পঢ়ি চাব সকলোখিনি ইনফৰমেশ্যন দিয়া আছে এডাল হ'ল প্লাগ চাৰ্জাৰ দিবলৈ চাৰ্জ দিবলৈ এডাল হ'ল কেবুলডাল তাৰপিছত ইয়াত আৰু একো বিশেষ একো নাই এইটো লেনোভো লেপটপ এতিয়া মই আপোনালোকক দেখুৱাম বস্তুটো কেনেকৈ অন কৰে ফাৰ্ষ্ট অফ অল চাই লওক এইখিনি অঁতৰাই বহুতখিনি এখন কাগজ এখন আছে তাত ছফ্টৱেৰটোৰ বিষয়ে আছে এমট্ৰনৰ যোনটো এইটো আপোনালোকে চাব পাৰে যে ইনফৰমেশ্যনবিলাক কালেক্ট কৰিব পাৰে তাৰপৰা চবতকৈ চাইডত টপ ৰাইট কৰ্ণাৰত চাব তাতে পাৱাৰ বটন এটা আছে তাত ক্লিক কৰিব পেলাই অলপ সময় ৱেইট কৰিব তেতিয়া আপোনালোকে দেখিব আনন্দৰাম বৰুৱা এৱাৰ্ড 2019 এই দেখিছে আহি গৈছে চ' আপোনালোকে অলপ সময় অপেক্ষা কৰক এতিয়া আপোনালোকে এইটোত মই উইণ্ড'জ 10 ভৰাই লৈছোঁ আপোনালোকে উইণ্ড'জ 10টো ভৰাই ল'ব পাৰে মোৰ ভিডিঅ'টো তলত ডেছক্ৰিপশ্যনত থাকিব আপোনালোকে ফ্ৰীতে ভৰাব পাৰে কোনো পাইৰেটেড নহয় আপোনালোকে যদি কোনো নগাঁওবাসী ৰাইজে চাই আছে নগাঁওটো এইটো ফ্ৰীতে ভৰোৱা হৈছে যাতে ল'ৰা ছোৱালীখিনিয়ে ধুনীয়াকৈ কামখিনি কৰিব পাৰে আৰু বহুতে মই বেলেগৰ বিষয়ে এগেইনষ্টত যোৱা নাই কিছুমানে পাইৰেটেড ইউজ কৰে মানে পাইৰেটেড ইউজ কৰি পেলাই ল'ৰা ছোৱালীৰ পইচা লয় কিন্তু সেইটো মানে ঠিক নহয় চ' আপোনালোকে চাই আছে আৰু লেনোভো ৱেলকাম হৈ আছে চ' এইটো হ'ল ৱেলকাম স্ক্ৰীণখন চ' মই ইয়াত আপোনালোকে দেখালোঁ এইটো ইয়াত ৰিফ্ৰেছ কৰিব পাৰে তাৰপিছত মই এতিয়া ৰিফ্ৰেছ কৰিলোঁ এটা F5 দবাই আপুনি ৰিফ্ৰেছ কৰিব পাৰে তাৰপৰা এতিয়া মই জাষ্ট শ্বাটডাউন কৰি দেখাই দিওঁ তাৰ বাকীখিনি মই ইনফৰমেশ্যন আপোনালোকে কৈ আছোঁ ক'ত কি প্লাগ সোমাব লাগে ইয়াত পাৱাৰত যাব শ্বাটডাউন কৰিব অট'মেটিকেলি শ্বাটডাউন হৈ যাব ঠিক আছে হৈ গ'ল এতিয়া মই থৈ দিওঁ এখন লৈ লওঁ এখন আপুনি থ'ব তেতিয়া স্ক্ৰীণখন আপোনাৰ ভালে থাকিব তেতিয়া কোনো স্ক্ৰেচ নহয় এতিয়া ইয়াত আপুনি মাউচ কানেক্ট কৰিব পাৰে ইয়াতো এনেকৈ বেলেগ কিবা কানেক্ট কৰিব এখন DVD ড্ৰাইভৰ বা DVD সোমাব পাৰে বা CD কৰিব পাৰে তাৰপৰা ইয়াতো এনেকৈ বহুত কম্পিউটাৰ লগত কানেকশ্যন কৰিব পাৰে আপোনালোকে যোনখন কম্পিউটাৰ লগত আহিছে সেই তাতে আপোনালোকে চাব পাৰে ইয়াত এইবিলাক কৰিব পাৰে ইয়াত ইয়াত এইটো চাৰ্জ হেডফোন লগাব পাৰে তাৰপৰা ইয়াত চাৰ্জ দিব পাৰে এইবিলাক কেবল আপুনি ইয়াত কৰিব পাৰে তাৰপিছত এইটোৱে ইয়াৰ পৰা ইয়াত 6 cell বেটেৰী লিথিয়াম আয়ন বেটেৰী আছে বহুত মানে লং লাষ্টিং হয় তাৰপৰা ইয়াত বহুত ভেণ্টিলেশ্যন আছে গৰম উঠি গ'লে ফেন চলি যাব আৰু ইয়াত ধুনীয়াকৈ আপুনি কামখিনি কৰিব পাৰে চ' এইটো মই এতিয়া চাইডত থৈ দিওঁ আৰু এটা বস্তু আপোনালোকক দেখাওঁ
এইটো দিছে মানে আনন্দৰাম বৰুৱা এৱাৰ্ড এটা বেগ দিছে এইটো এইটো বহুত ভাল বেগ যেটো দাম হয় মাত্র 1500 টাকা মার্কেটত কিনিব হলে এটো আরবাস 2019 এৱাৰ্ড সো থ্যাংক ইউ ফর